নমস্কাৰ মই এপলিনা টাইবিটৰ প্ৰতিগৰাকী দৰ্শকক পুনৰবাৰ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছো দেশবাসীৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে আহনত বহাৰ পিছতে আজিৰ দিনটো দেশবাসীক ভাল খবৰ দিব চৰকাৰখনে কিয়নো আজি দেশৰ লাখ লাখ লোকৰ একাউণ্টত সোমাব ধন কোনে কোনে লাভ কৰিব আজিৰ ধন আজি যিহেতু লাখ লাখ মহিলাৰ একাউণ্টত সোমাব চৰকাৰী প্ৰতিখন আঁচনিৰ হিতাধিকাৰীৰ একাউণ্টত সোমাব কোনে কোনে এই ধন লাভ কৰিব আমি লৈ আহিছো সবিস্তাৰে আজি লাখ লাখ লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন আজি 10 তাৰিখ আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে আপুনি আপোনাৰ বেংক একাউণ্ট চেক কৰক কোনে কোনে লাভ কৰিব এই ধনৰাশি প্ৰত্যেকেই আপোনাৰ বেংক একাউণ্ট আজি চেক কৰক 10 বজাৰ লগে লগে তেওঁলোকৰ বেংকত সোমাব ধন অৰুণোদয় আঁচনিৰ লাখ লাখ হিতাধিকাৰী একাউণ্টত জমা হ'ব আজি 1,250 টকাকৈ আপুনি যদি অৰুণোদয় আঁচনিৰ অন্তৰ্ভুক্ত তেনেহ'লে 10 বজাৰ লগে লগে আপোনাৰ একাউণ্টত 1,250 টকা সোমাব বৃদ্ধ পেঞ্চন আঁচনিৰো ধন সোমাব একাউণ্টত বৃদ্ধ পেঞ্চন আঁচনিৰ প্ৰতিগৰাকী হিতাধিকাৰীৰ একাউণ্টত সোমাব ধন বিধৱা পেঞ্চন আঁচনিৰো ধন জমা হ'ব আজি একাউণ্টত প্ৰতিখন চৰকাৰী আঁচনিৰ ধন আজি লাভ কৰিব প্ৰতিগৰাকী জনতাই প্ৰতিমাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰৰ তৰফৰ পৰা আজি যিহেতু 10 তাৰিখ আৰু 10 তাৰিখৰ পুৱা 10 বজাৰ লগে লগে আপোনাৰ একাউণ্টত সোমাব ধন আজি লাখ লাখ লোকৰ একাউণ্টত সোমাব এই চৰকাৰী ধন কালিৰ দিনটোত প্ৰধানমন্ত্ৰী হিচাপে পুনৰ তৃতীয়বাৰলৈ যিহেতু আসনত বহিছে নৰেন্দ্ৰ মোদী আৰু এই নৰেন্দ্ৰ মোদী আসনত বহি এতিয়া প্ৰধানমন্ত্ৰী হিচাপে আসনত বহি দেশবাসীৰ বাবে প্ৰথমটো ভাল খবৰ দিছে আজিৰ দিনটোত আজি পুৱা 10 বজাৰ লগে লগে আপোনাৰ বেংক একাউণ্টত সোমাব ধন আপোনাৰ যদি বেংক একাউণ্ট চেক কৰা নাই এতিয়াই আপুনি চেক কৰক আজি 10 বাজিছে আৰু 10 বজাৰ লগে লগে আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে 10 বজাৰ লগে লগে আপোনাৰ বেংক একাউণ্টত সোমাব ধন ৰাজ্য চৰকাৰেই হওক বা কেন্দ্ৰীয় চৰকাৰে হওক দেশৰ জনতাৰ উন্নয়নৰ বাবে বিভিন্ন ধৰণৰ অভিলাষী আঁচনি আনিছিল দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা প্ৰতিগৰাকী ব্যক্তিক বা যিকেইগৰাকী যোগ্য ব্যক্তি যিসকল যোগ্য হিতাধিকাৰী আছে তেওঁলোকে যাতে চৰকাৰৰ সকলো সুবিধা লাভ কৰিব পাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰি বিভিন্ন অভিলাষী আঁচনি আনিছে আৰু এই অভিলাষী আঁচনিসমূহৰ দ্বাৰা বিভিন্ন সময়ত আমাৰ দেশৰ লাখ লাখ জনসাধাৰণ আচলতে উপকৃত হৈছে বিশেষকৈ মহিলাসকলক স্বাৱলম্বী কৰি তোলাৰ এটা বিশেষ আকৰ্ষণীয় আঁচনি হৈছে অৰুণোদয় আঁচনি এই অৰুণোদয় আঁচনিৰ জৰিয়তেও দেশৰ লাখ লাখ মহিলা উপকৃত হৈছে আৰু সমান্তৰালভাৱে বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তেও দেশৰ বিধৱা মহিলাসকলক উপকৃত কৰিছে চৰকাৰে আৰু অন্যান্য যি বৃদ্ধ পেঞ্চন আঁচনি যিসকল আচলতে পুত্ৰ কন্যা থাকিও তেওঁলোকে অৱহেলিত হ'ব লগা হয় বৃদ্ধ বয়সত বা পুত্ৰ কন্যা বহুতৰে নাথাকিব পাৰে বৃদ্ধ বয়সত তেওঁলোক অকলশৰীয়া হৈ পৰে গতিকে সেইসকল লোকৰ হাতত সহায়ৰ হাত আগবঢ়াইছে সেইসকল লোকৰ কাষত সহায়ৰ হাত আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰ বিভিন্ন অভিলাষী আঁচনিৰে আৰু এই অভিলাষী আঁচনিৰে অন্তৰ্ভুক্ত প্ৰতিগৰাকী হিতাধিকাৰীয়ে আজি 10 বজাৰ লগে লগে বেংক একাউণ্ট চেক কৰক আৰু তেওঁলোকৰ যদি সঠিক তথ্য তেওঁলোকৰ বেংক একাউণ্টত দি থৈছিলে তেনেহ'লে তেওঁলোকৰ 10 বজাৰ লগে লগে বেংক একাউণ্টত তেওঁলোকৰ ধন সোমাব প্ৰতিমাহৰ 10 তাৰিখে চৰকাৰী প্ৰতিখন আঁচনিৰ ধন সোমাবৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি দিছে গতিকে আজি যিহেতু 10 তাৰিখ আৰু মাত্ৰ কেইটামান মুহূৰ্ত আপোনাৰ হাতত বাকী আছে ইতিমধ্যেই 9:30 বাজি গ'ল গতিকে 9:30 বাজি উকলি গ'ল গতিকে আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে আপোনাৰ বেংক একাউণ্টতো সোমাব ধন দেশৰ লাখ লাখ লোকৰ বাবে ভাল খবৰ কালিৰ দিনটো প্ৰধানমন্ত্ৰী হিচাপে পুনৰ আসনত বহাৰ পিছতে এতিয়া নৰেন্দ্ৰ মোদীৰ চৰকাৰখন কালিৰ পৰা যিহেতু ইতিমধ্যে আৰম্ভ হৈছে কালি নিশাৰ পৰাই গতিকে এই মন্ত্ৰীমণ্ডল গঠন হোৱাৰ পিছতে আজি দেশবাসীয়ে প্ৰথমটো ভাল খবৰ লাভ কৰিছে প্ৰথম দিনটোতে আজি প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে আসনত বহাৰ প্ৰথম দিনটোতে আজি দেশৰ লাখ লাখ লোকৰ একাউণ্টত সোমাব ধন অৰুণোদয় আঁচনিৰ যিসকল মহিলা অন্তৰ্ভুক্ত আছে তেওঁলোকৰ একাউণ্টত সোমাব চৰকাৰী ধন 1,250 টকাকৈ তেওঁলোকে লাভ কৰিব আৰু যিসকল বিধৱা পেঞ্চন আঁচনিৰ অন্তৰ্ভুক্ত হৈ আছে তেওঁলোকৰ একাউণ্টতো সোমাব ধন আৰু যিসকল বৃদ্ধ পেঞ্চন আঁচনিৰ অন্তৰ্ভুক্ত হৈ আছে তেওঁলোকেও লাভ কৰিব ধন এই চৰকাৰৰ প্ৰতিখন অভিলাষী আঁচনিৰ অন্তৰ্ভুক্ত যিসকল এতিয়াও হোৱা নাই তেওঁলোকেও এই আঁচনিসমূহৰ বাবে আবেদন কৰক ইতিমধ্যে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যিটো উল্লেখ কৰা আছিলে নিৰ্বাচনৰ পিছতে ৰেচন কাৰ্ডৰ জৰিয়তে আৰু বহু লোকক অৰুণোদয় দিবলৈ ইতিমধ্যে সাজু হৈছে কেন্দ্ৰীয় চৰকাৰৰ যিহেতু লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছদিনাই ৰাজ্যিক কেবিনেটত ইতিমধ্যে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে এই কথা উল্লেখ কৰি দিছিল যে পুনৰ ৰাজ্যত লাখ লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ড আৰু হাতত যাৰ এই ৰেচন কাৰ্ড থাকিব তেওঁলোকে চৰকাৰৰ সকলো সুবিধা সকলো আঁচনি লাভ কৰিবলৈ সক্ষম হ'ব গতিকে প্ৰতিগৰাকী লোকে এতিয়াও যিসকলে আচলতে অৰুণোদয় পোৱা নাই তেওঁলোকে পুনৰ অৰুণোদয় টকা লাভ কৰিবৰ বাবে এতিয়া সাজু হওক আৰু উল্লেখ কৰিব লাগিব অৰুণোদয় আঁচনিৰ জৰিয়তে আচলতে
দেশৰ লাখ লাখ মহিলা উপকৃত হ'ব পাৰিছে ৰাজ্যত অৰুণোদয় আঁচনিৰ জৰিয়তে বহু মহিলাই স্বাৱলম্বনৰ এক পথ বিচাৰি পাইছে যিসকল মহিলাই পূৰ্বতে নিজৰ প্ৰয়োজনীয় সামগ্ৰী কেইপদ ক্ৰয় কৰিবলৈ বা নিজৰ প্ৰয়োজনীয় সামগ্ৰী লাগে বুলি ক'বলৈ তেওঁলোকে পৰিয়ালৰ মূল ব্যক্তিজনলৈ মূল উপাৰ্জনকাৰীলৈ বাট চাবলগীয়া হয় নিজৰ পুত্ৰই যদি চাকৰি কৰে বা ব্যৱসায় কৰে তেওঁলৈ বাট চাবলগীয়া হয় কিন্তু এতিয়া মহিলা এগৰাকীয়ে অৰুণোদয় আঁচনিৰ যিটো এটা নিৰ্দিষ্ট ধনৰাশি পায় সেই ধনৰাশিটো তেওঁ যদি সৎকৰ্মত ব্যৱহাৰ কৰিছে তেওঁ যদি স্বাৱলম্বনৰ ক্ষেত্ৰত যদি ব্যৱহাৰ কৰিছে তেওঁৰো তেতিয়াহ'লে প্ৰতিটো সপ্তাহতে বা প্ৰতিটো মাহতে তেওঁলৈ এটা নিৰ্দিষ্ট ধনৰাশি আহে আৰু অন্যহাতে অৰুণোদয় আঁচনিৰ জৰিয়তেও তেওঁৰ হাতলৈ ধনৰাশি যায় গতিকে এতিয়া আৰু তেওঁৰ প্ৰয়োজনীয় যি এটা সম্পদ তেওঁ ক্ৰয় কৰিব লাগে সেই সম্পদটো ক্ৰয় কৰিবৰ বাবে তেওঁ পৰিয়ালৰ মূল উপাৰ্জনকাৰীলৈ বাট চাবলগীয়া হোৱা নাই বা মূল তেওঁৰ পুত্ৰলৈ বাট চাবলগীয়া হোৱা নাই এনেধৰণে এতিয়া মহিলাসকল স্বাৱলম্বনৰ দিশত আগবাঢ়িব পাৰিছে অৰুণোদয় আঁচনিৰ জৰিয়তে আৰু ৰাজ্য চৰকাৰে অৰুণোদয় আঁচনিৰ অন্তৰ্ভুক্ত প্ৰতিগৰাকী মহিলাকে আৰু অধিক উপকৃত কৰিবৰ বাবে বা আৰু অধিক স্বাৱলম্বনৰ দিশত আগবাঢ়ি যাবৰ বাবে এনেধৰণে এতিয়া ৰাজ্যৰ আৰু বহু মহিলাক লাখ লাখ মহিলাক সামৰি লোৱাৰ কথা ইতিমধ্যে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল আৰু এতিয়া নিৰ্বাচনৰ পিছতে হাতে কামে লাগি যাব ৰাজ্য চৰকাৰ নিৰ্বাচনৰ যিটো ইতিমধ্যে ফলাফল ঘোষণা কৰা হ'ল কেন্দ্ৰত চৰকাৰ গঠন হ'ল আৰু এতিয়া হাতে কামে ৰাজ্যত লাগি যাব প্ৰতিটো প্ৰান্ততে প্ৰতিনিধি গৈ চোৱা চিতা কৰিব জৰীপ কৰিব আৰু তাৰ জৰিয়তে ৰেচন কাৰ্ড প্ৰতিগৰাকী ব্যক্তিয়ে হাতে হাতে দিব আৰু ৰেচন কাৰ্ড লাভ কৰা প্ৰতিগৰাকী প্ৰতিখন ঘৰতে আচলতে অৰুণোদয় আঁচনিও লাভ কৰিব গতিকে সকলোৱে পুনৰ সকলো প্ৰত্যেকটো ঘৰতে আচলতে প্ৰত্যেকটো পৰিয়ালতে এগৰাকী স্বাৱলম্বী মহিলা থাকিব এতিয়া অৰুণোদয় আঁচনিৰ জৰিয়তে আৰু ইতিমধ্যে যিসকলে অৰুণোদয় আঁচনি লাভ কৰি আছে তেওঁলোকৰ বাবে এই ভাল খবৰটো তেওঁলোকে এতিয়া পুৱা 10 বজাৰ লগে লগে তেওঁলোকৰ বেংক একাউণ্ট চেক কৰক চৰকাৰে নিৰ্দিষ্ট সময় ধৰি দিয়া হৈছে 10 তাৰিখ প্ৰতি মাহৰ 10 তাৰিখ আৰু প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে সেই 10 বজাৰ লগে লগে 10 তাৰিখে তেওঁলোকৰ একাউণ্টত ধন সোমাবই আৰু আপুনি আপোনাৰ হাতত যিটো এটা মোবাইল ফোন আছে আৰু সেই মোবাইল ফোনটোৰ যি ফোন নম্বৰ আপোনাৰ বেংক একাউণ্টৰ লগত লিংক আছে তেনেহ'লে আপোনাৰ মোবাইললৈ মেছেজ আহিব আৰু মোবাইল আপুনি ঘনে ঘনে চেক কৰি থাকক আৰু সমীপত যদি আপোনাৰ ATM আছে আপুনি ATMটো গৈ চেক কৰিব পাৰে বা বেংকলৈ গৈ আপুনি চেক কৰিব পাৰে আজি 10 বাজিবলৈ আৰু মাত্ৰ কেইটামান ক্ষণ বাকী আছে 10 বজাৰ লগে লগে আপোনাৰ একাউণ্টত সোমাব চৰকাৰী আঁচনিৰ প্ৰতিখন চৰকাৰী আঁচনিৰ ধন আৰু বিধৱাসকলৰ ক্ষেত্ৰতো ৰাজ্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি বিধৱাসকলৰ কাষত সহায়ৰ হাত আগবঢ়াই আহিছে বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তে দেশৰ বহু বিধৱা মহিলা আচলতে ৰাজ্য চৰকাৰ এই অভিলাষী আঁচনিৰ দ্বাৰা উপকৃত হ'ব লগা হৈছে বিধৱাসকল যেতিয়া তেওঁৰ স্বামী ঘৰ হ'বলগীয়া হয় স্বামী ঘৰ হোৱাৰ পিছত তেওঁ এমুঠি ভাতৰ কাৰণে বা এমুঠি এসাজ পোচাকৰ কাৰণে তেওঁ হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় আত্মীয়ৰ ওচৰত হাত পাতিব লগা হয় ঘৰখনৰ অন্যান্য লোকৰ ওচৰত হাত পাতিব লগা হয় এসাজ খাদ্য বা এসাজ কাপোৰৰ বাবে গতিকে এনে অৱস্থাত কিন্তু ৰাজ্য চৰকাৰ যি অভিলাষী আঁচনি আনিলে এই বিধৱা পেঞ্চন আঁচনি এই বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তে সামান্য পৰিমাণে হ'লেও সকাহ লাভ কৰিছে দেশৰ বিধৱা মহিলাসকলে তেওঁলোকৰ হাতত সামান্য যি ধনৰাশি বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তে যি ধনৰাশি দিয়া হয় সেই ধনৰাশিয়ে তেওঁৰ যি অভাৱ আছে সামান্য পৰিমাণেও আচলতে পূৰণ কৰিবলৈ সক্ষম হৈছে ৰাজ্য চৰকাৰে বিধৱাসকলৰ হাতত বিধৱাসকলৰ কাষত সহায়ৰ হাত আগবঢ়াইছে এই বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তে সেইসকল বিধৱা পেঞ্চন আঁচনিৰ অন্তৰ্ভুক্ত মহিলায়ো এতিয়া তেওঁলোকৰ বেংক একাউণ্ট চেক কৰক আৰু মাত্ৰ কেইটামান ক্ষণ বাকী আছে 10 বাজিবলৈ আৰু মাত্ৰ কেইটামান সময় বাকী আছে 10 বজাৰ লগে লগে তেওঁলোকৰ বেংক একাউণ্টত সোমাব চৰকাৰী ধন চৰকাৰে যিহেতু নিশ্চিত কৰিছে প্ৰতি মাহৰ 10 তাৰিখে প্ৰতিগৰাকী চৰকাৰী আঁচনিৰ হিতাধিকাৰীৰ একাউণ্টত চৰকাৰী ধন সোমাবই লাগিব যিসকল আছে যি আঁচনিৰ অন্তৰ্ভুক্ত ৰাজ্য চৰকাৰ কেইবাখনো অভিলাষী আঁচনি আছে সকলো আঁচনিৰ অন্তৰ্ভুক্ত প্ৰতিগৰাকী হিতাধিকাৰীয়ে 10 তাৰিখ আৰু পুৱা 10 বজাত এই 10 সংখ্যাটোৰ ভিতৰতে তেওঁলোকৰ একাউণ্টত ধন সোমাব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে ইতিমধ্যে 1,250 টকা 10 বজাৰ লগে লগে লাভ কৰিব আৰু বিধৱা পেঞ্চন আঁচনিৰ যিসকল অন্তৰ্ভুক্ত হিতাধিকাৰী আছে তেওঁলোকে লাভ কৰিব আৰু বৃদ্ধ পেঞ্চনৰ আঁচনিৰ হিতাধিকাৰীও আজি পুৱা 10 বজাৰ লগে লগে তেওঁলোকৰ বেংক একাউণ্ট চেক কৰক তেওঁলোকে লাভ কৰিব ধন বৃদ্ধ অৱস্থাত আচলতে দম্পতীয়ে হাহাকাৰ কৰিব লগা হয় এটা ঔষধৰ বাবে মানুহে যেতিয়া কৰ্ম কৰি খাব পাৰে শ্ৰম কৰা সময়ত শ্ৰম কৰি থাকে দুটকা হাতলৈ আহি থাকে
কিন্তু যেতিয়া কৰিব নোৱাৰা হয় তেতিয়া আসলে হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় শ্রম যিসকলে সরকারি বিভিন্ন প্রতিষ্ঠানসমূহ কর্মরত আছিল বা রাজ্য সরকার বিভিন্ন বিভাগের কর্মচারী আছিল বৃদ্ধ অবস্থাটা সুনিশ্চিত বৃদ্ধ অবস্থাটা সুনিশ্চিত কেন সরকারের তরফের পেনশন লাভ করে কিন্তু আমার যখন সাধারণ শ্রমিক আসে শ্রমিকসকলে কর্ম করে খাওয়ার দিনলেকহে হাতত টাকা থাকে বা কর্ম করে খাওয়া দিনকটার যা হাতের মুখে সঞ্চয় দিয়ে সাঁচিব পারে সেইকটা ধনের বোধ মাত্র ভরসা করবলগা হয় কিন্তু তেনে অবস্থাত যিসকলে আসলে শ্রম করে হলেও সঞ্চয় করব নয় বজারত যেহেতু জুই চাই প্রতিটি বস্তুরে দাম গতি এনে অবস্থা সঞ্চয় করা সকলের কারণে হয়তো সম্ভব নহবও পারে গতি সেই সকল শ্রমিক যখন শ্রমিকে শ্রম করে কাম করে খাওয়া সময়সাত খাব পারে কিন্তু তারপর হাহাকার অবস্থার সৃষ্টি হবলগা হয় সেই সকল শ্রমিকের হাতত গুজি দিয়েছিল এই অভিলাষী আসনি বৃদ্ধ পেনশন আসনি বৃদ্ধ পেনশন আসনির জড়িয়ে ইতিমধ্যে দেশের বহুসংখ্যক বৃদ্ধ লোক উপকৃত হবলগা হয়েছে বৃদ্ধাবস্থাত সহায়ের হাত হয়ে পড়েছে বৃদ্ধ পেনশন আসনি আর এই বৃদ্ধ পেনশন আসনির প্রতিগী হিতাধিকারী এটা দশ বছর লগেলের বেঙ্ক একাউন্ট চেক করুক একাউন্টত সুমাব সরকারের ধন সরকারে ইতিমধ্যে যেহেতু ব্যবস্থা গ্রহণ করে দিছে যে পুয়া দশ বজার লগেলগে বেঙ্কত টাকা সুমাব লাগবে ইতিমধ্যে নিশ্চিত করেছে কেন্দ্র সরকারে আর এই রাজ্যের মুখ্যমন্ত্রীগুলিও ইতিমধ্যে উল্লেখ করে দিছিল যে প্রতিখন সরকারি আসনি প্রতিগী সরকারি আসনির হিতাধিকারী দশ বজার লগেলগে দশ তারিখে টাকা লাভ করব বেঙ্কত একাউন্টত টাকা সুমাব আর মাত্র কেটামান সময় বাকি আছে বেঙ্ক একাউন্ট আপনাদের চেক করে থাকব যিকো মুহূর্তত আপনার মোবাইল আসব মেসেজ আর কালির দিনটি প্রধানমন্ত্রী হিসাবে পুনের যেহেতু আসনত বহিছে নরেন্দ্র মোদী আর নরেন্দ্র মোদী আসনত বসার পিছর দিনটিতে আজি ভাল খবর আছে সমগ্র দেশবাসীর কাছে।